नमस्कार ভিডিও আৰম্ভণিতে মই তোমালোক সকলো ছাত্র ছাত্রীকে মোৰ আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছো আৰু কিয় কৰিছো তোমালোকে নিশ্চয় গম পাইছাই যে তোমালোকৰ বহুত মৰম ভালপোৱাৰ বাবে আজি মোৰ এই চেনেলটোৱে 10,000 ছাবস্ক্রাইবাৰ অতিক্ৰম কৰিলে এতিয়া তোমালোকে মোক ইমানখিনি মৰম দিলে মই কিন্তু কি দিব পাৰিছো বা নোৱাৰিছো নাজানো কিন্তু এটাই আশা কৰিছো যে যিহেতু মই কোনো ভিডিঅতে তোমালোকে নিশ্চয় মন কৰিছা ভিডিঅ আৰম্ভ কৰি লাইক কৰা ছাবস্ক্রাইব কৰা অমুক তমুক কৈ নাথাকো আৰু তথাপি যেহেতু ছাবস্ক্রাইব কৰিছা নিশ্চয় তোমালোকৰ কিবা নহয় কিবা এটা লাভ হৈছে আৰু কেতিয়াবা কবলগীয়া হয় কাৰণ সকলোৱে যেহেতু নাজানে যে ছাবস্ক্রাইব কৰি বেল নটিফিকেশ্যন অল কৰিলেহে সময়মতে ভিডিঅ' পায় গতিকে নজনাখিনিৰ বাবে ক'ব প্ৰয়োজন হয় কেতিয়াবা মুঠতে কথা হ'ল এতিয়া তোমালোক ক্লাছ 10 11 12 গোটেইখিনিকে যেহেতু মোৰ চেনেলটোৰ লগত জড়িত হৈ আছা অকণমান কথা ক'ব বিচাৰিছোঁ আৰু এইখিনি যদি তোমালোকে শুনা অন্তত সুখী হ'ম বেছি দীঘলীয়া নকৰোঁ কথাটো হৈছে কি যে তোমালোকৰ বহুতে নিশ্চয় জানা মোৰ তিনিটামান বৰ্তমান চেনেল আছে এটা হৈছে মেথছৰ চেনেল যিটো জে বি ছাপৰ্ট বুলি আছে সেইটো তোমালোকে গৈ কাম নহ'ব সেইটো লোৱাৰ ক্লাছৰ বাবে আৰু হায়াৰ ছেকেণ্ডেৰী পাছ কৰাৰ পাছত যিখিনি ষ্টুডেণ্টে বিভিন্ন ইণ্টাৰভিউ দিব কম কম সময় দিয়া থাকিব কেনেকৈ কুৱেশ্যনবিলাক ছল্ভ কৰিব লাগে মেথছৰ কুৱেশ্যন কেনেকৈ শ্বৰ্ট ট্ৰিক এপ্লাই কৰিব লাগে অসমীয়াত বেছিক জ্ঞান নামৰ চেনেল এটা আছে মোৰ অসমৰ মেপ এখন দিয়া আছে তোমালোকে ইচ্ছা কৰিলে সেই চেনেলটোত যাব পৰা কেৱল ছেকেণ্ড ইয়াৰখিনিক কৈছোঁ ফাৰ্ষ্ট ইয়াৰ আৰু ক্লাছ টেনৰ ষ্টুডেণ্টখিনিক ক'ব বিচাৰিছোঁ তোমালোক দুদিন পাছত ছেকেণ্ড ইয়াৰ হ'বা ইলেভেন্থত আহিবা টেনৰখিনি তোমালোকৰ যদি কিবা কামত আহিব বুলি ভাবা মোৰ এই চেনেলটোত থাকিবা গতিকে যিখিনি পাৰোঁ হেল্প কৰিম কাৰণ সকলো ষ্টুডেণ্টৰ টিউচন কৰাৰ বা অন্যান্য ধৰণে বিভিন্ন এৰেঞ্জ কৰাৰ সুবিধাটো নাথাকে তেনে ক্ষেত্ৰত হায়াৰ ছেকেণ্ডেৰী ফাৰ্ষ্ট ইয়াৰ ছেকেণ্ড ইয়াৰ ইকনমিক্স আৰু ক্লাছ 10, 12, 11 গোটেইখিনিৰ কাৰণে কামত অহাকৈ ইংৰাজী গ্ৰামাৰৰ ক্লাছ মই দিবলৈ চেষ্টা কৰিম প্ৰয়োজন হ'লে ক্লাছ 10ৰ মেথছৰ ক্লাছ মই জে বি ছাপৰ্ট নামৰ চেনেলটোত দিছিলোঁ ইয়াতেও প্ৰয়োজন হ'লে দিব পাৰিম তোমালোকে মোক জনাবা কমেণ্ট বক্সত এতিয়া কথা হ'ল যিখিনি ছায়েন্স ষ্ট্ৰীমৰ আৰু যিখিনি কমাৰ্চৰ ষ্টুডেণ্ট আছা তোমালোক যদি বেছিকৈ আছা ইয়াত কাৰণ তোমালোকে জানা মই প্ৰয়োজন হ'লে তোমালোকৰ বাবে বেলেগ টিচাৰৰ হতুৱাই হ'লেও ক্লাছ দিয়াৰ ব্যৱস্থা কৰাই দিম ভাল টিচাৰৰ হতুৱাই কিন্তু তাৰ বাবে মোক ছাপৰ্ট লাগিব তোমালোকৰ ষ্টুডেণ্ট বেছিকৈ লাগিব কাৰণ তোমালোকে জানা যে কম ষ্টুডেণ্ট হ'লে কাৰণ এজন শিক্ষকক মই ক্লাছ এটা কৰাই দিব লাগিলে এনে কৰাই নিদিব নিশ্চয়কৈ মই তেওঁলোকক কিবা এটাতো দিব লাগিব তেনে ক্ষেত্ৰত ষ্টুডেণ্ট বেছি হ'লে সেই পদক্ষেপটোও ল'ব পাৰিম গতিকে তাৰ বাবে মোক ষ্টুডেণ্ট কিছু লাগিব এতিয়া কথা হ'ল তোমালোক সকলোকে যিহেতু এটা কিবা হেল্প কৰিম বুলি এই পদক্ষেপটো ল'ব বিচাৰিছোঁ প্লে'লিষ্ট ভাগে ভাগে থাকিব চেনেলটোত মই প্লে'লিষ্ট সম্পৰ্কে বাৰু জনাই দিম পিছত গতিকে তোমালোকে অন্তত তোমালোকৰ জুনিয়ৰ যিখিনি থাকিব ছেকেণ্ড ইয়াৰখিনিক কৈছোঁ জুনিয়ৰখিনিক অন্তত চেনেলটোত যাতে ছাজেষ্ট কৰি যোৱা যে আজি যিখিনি ভিডিঅ' আপলোড কৰিছোঁ তোমালোকে যে চালা তেনেকুৱা নহয় পিছলৈও কামত আহিব বহুতৰে গতিকে পুনৰবাৰ তোমালোকক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ চেনেলটোক ইমান ছাপৰ্ট কৰাৰ বাবে আৰু বহুতে এইকেইদিন তোমালোকে নিশ্চয় মন কৰিছা মই প্ৰায়ে 3-4টা ভিডিঅ' আপলোড কৰি আছোঁ বহুতে হয়তো ভাবিছা যে মই বহুত কিবাকিবি ইনকাম কৰি আছোঁ নেকি ইয়াৰ পৰা কিন্তু একচুৱেলি সেইটো নহয় আজি এই মুহূৰ্তলৈকে তোমালোকক মই অনেষ্টলি কৈছোঁ যে মোৰ হাতত এটা টকাও অহা নাই এই চেনেলটোৰ পৰা মই তোমালোকক স্পষ্টকৈ কৈছোঁ কিন্তু এক্সাম ৰিলেটেড সকলোৱে এটা টেনশ্যনত আছা সকলোৱে কিছুমান কথা জানিব বিচাৰিছা গতিকে কাৰণ বিভিন্ন ফেক নিউজ প্ৰচাৰ হৈ আছে ইউটিউবত যাতে তেনেকুৱা ফেক নিউজৰ জালত তোমালোক নপঢ়া তোমালোকক একচুৱেল কথাটো মই জনাবৰ বাবে চেষ্টা কৰি আহিছোঁ সদায় পঢ়াখিনিত এনকাৰেজ কৰি আহিছোঁ প্ৰটেষ্ট কৰাৰ লগতে নিজৰ কাৰণ কিবা অন্যায় হ'ব যদি গৈ আছে প্ৰটেষ্ট কৰিব লাগিব নিজৰ ছেফটিৰ কাৰণে আমি নিজৰ পঢ়াখিনিও ৰাখিব লাগিব গতিকে পুনৰবাৰ তোমালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ মোৰ চেনেলটো ইমান ছাপৰ্ট কৰাৰ বাবে লগতে অতি সোনকালে তোমালোকৰ বাবে নতুন এডুকেশ্যনেল ভিডিঅ' প্ৰত্যেকেই যিহেতু ৰিকুৱেষ্ট কৰি আছে ইংৰাজী গ্ৰামাৰৰ ভিডিঅ' লাগে নেৰেশ্যন লাগে অতি সোনকালে আগবঢ়াই আছোঁ আৰু ইকনমিক্সৰ বহুতে কৈ আছা যে কমন কুৱেশ্যনৰ এখন লিষ্ট বনাই দিব লাগে নিশ্চয়কৈ দিম তোমালোকে ভিডিঅ' চাই থাকিবা।